মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি আজি অসমীয়াৰ ব্যাকৰণৰ এটি পাঠ আলোচনা কৰিম। সেই পাঠটো হৈছে নত্ববিধি। এই নত্ববিধি যিটো নিয়ম, নত্ববিধি সংস্কৃত ব্যাকৰণৰ এটা বিধি। আমি এটা কথা জানি থোৱাটো ভাল হ'ব যে অসমীয়া ভাষাত যিমানবিলাক শব্দ ব্যৱহাৰ হয় সেই শব্দবিলাকৰ প্ৰায় 70% প্ৰায় 70% সংস্কৃত ভাষাৰ পৰা। গতিকে আমি অসমীয়া ভাষাৰ আখৰ যতনি লিখোঁতে বা অসমীয়া ভাষাৰ বানান লিখোঁতে আমি সংস্কৃতৰ ব্যাকৰণৰ নিয়ম মানি চলিবলৈ বাধ্য, কাৰণ অসমীয়া ভাষাৰ প্ৰায় 70% শব্দ সংস্কৃত ভাষাৰ পৰা অহা। গতিকে সংস্কৃত ভাষাৰ পৰা অহা যিহেতু শব্দ অসমীয়া ভাষাত প্ৰায় 70% আছে, গতিকে আমি নত্ববিধি যিটো সংস্কৃত ব্যাকৰণৰ নিয়ম, অসমীয়া বানান ৰীতিৰ ক্ষেত্ৰতো সেই নিয়মটো আমি মানি চলিবলৈ বাধ্য। এতিয়া কথা হ'ল, এই নত্ব মানে কি? নত্ব, নত্ব শব্দটোৰ অৰ্থ কি? নত্ব মানে হ'ল মধ্যন ন সম্পৰ্কীয়, মধ্যন ন সম্পৰ্কীয়। আৰু বিধি মানে হ'ল নিয়ম, বিধি মানে হ'ল নিয়ম বা সূত্ৰ। এতিয়া মধ্যাহ্ন ন সম্পৰ্কীয় যিবিলাক বিধি, যিবিলাক কাৰণত আমাৰ বানানত মধ্যাহ্ন ন ব্যৱহাৰ হয়, এই মধ্যাহ্ন ন সম্পৰ্কীয় যিবিলাক বিধি, সেই বিধিবিলাকেই হৈছে নত্ববিধি। গতিকে আমি নত্ববিধি আলোচনা কৰাৰ আগতে আৰু দুটামান কথা আমি জানি থোৱাটো দৰকাৰ হ'ব। নত্ববিধি আলোচনা কৰাৰ আগতে আৰু দুটামান কথা আমি জানি থোৱাটো দৰকাৰ হ'ব। সেইকেইটা হ'ল কি? ক বৰ্গ, ক বৰ্গ মানে কি? ক বৰ্গ, ক বৰ্গৰ আখৰ কোনকেইটা? ক, খ, গ, খ, ঙ। ক বৰ্গৰ আখৰ কেইটা? ক, খ, গ, খ, ঙ। ঠিক তেনেকে মূৰ্ধন্য ট বৰ্গ, মূৰ্ধন্য ট বৰ্গ হ'লে কি হ'ব? মূৰ্ধন্য ট, মূৰ্ধন্য ঠ, মূৰ্ধন্য দ, মূৰ্ধন্য ধ আৰু মূৰ্ধন্য ন। তাৰপিছত আহিল প বৰ্গ। প বৰ্গ মানে কি? প, অ, ব, ভ, ম। এই কথাখিনি আমি জনাটো আমাক দৰকাৰ হ'ব। ক বৰ্গৰ আখৰ কোনকেইটা? প্ৰথম পাঁচটা, ক, খ, গ, ঘ, ম। মূৰ্ধন্য ট বৰ্গ হ'লে কি হ'ব? মূৰ্ধন্য ট, মূৰ্ধন্য ঠ, মূৰ্ধন্য দ, মূৰ্ধন্য ধ আৰু মূৰ্ধন্য ন। প বৰ্গ মানে কি? প, ফ, ব, ভ আৰু ম। এইখিনি কথা কোৱাৰ এটা কাৰণ আছে, আমি যেতিয়া নত্ববিধিৰ সূত্ৰসমূহ আলোচনা কৰিম এই কথাখিনি আমাক দৰকাৰ হ'ব। যদি আমি ক বৰ্গ মানে কি নাজানো, মূৰ্ধন্য ট বৰ্গৰ আখৰ কোনকেইটা নাজানো, প বৰ্গৰ আখৰকেইটা যদি নাজানো, আমি সূত্ৰটো বুজি পোৱাত অসুবিধা হ'ব। আৰু আমাৰ প্ৰচলিত যিমানবিলাক ব্যাকৰণৰ পুথি আছে, সেই প্ৰচলিত ব্যাকৰণৰ পুথি, আমি সততে হাততে পোৱা যিবিলাক আমাৰ ব্যাকৰণৰ পুথি আছে, সেই পুথিবিলাকত নত্ববিধি বহুকেইটা নিয়ম আছে। কিছুমানত 8টা আছে, কিছুমানত 10টা আছে, আৰু কিছুমানত 10টাতকৈ বেছি আছে। উদাহৰণস্বৰূপে আমাৰ সত্যনাথ বৰাদেৱৰ বহল ব্যাকৰণত প্ৰায় 15টামান নিয়ম আছে। হেমচন্দ্ৰ বৰুৱাৰ অসমীয়া ব্যাকৰণত 12টা নে 13টা নিয়ম আছে। কিন্তু
এই যে নিয়ম বহুকেইটা আছে, 8টা ক'ৰবাত 10টা ক'ৰবাত 11টা 12টা এনেকৈ ব্যাকৰণৰ পুথিবিলাকত যে বহুতবিলাক নিয়ম আছে, তাৰ ফলত আমাৰ ছাত্ৰ ছাত্ৰীসকল বহু ক্ষেত্ৰত বিপাঙত পৰা দেখা যায় যে আমি কোনটো নিয়ম ক'ত ব্যৱহাৰ কৰিম। সেইকাৰণে আমি যিকেইটা মূল নিয়ম, যিকেইটা দৰকাৰী, সেই দৰকাৰীকেইটাই আলোচনা কৰিম। আৰু মোৰ বোধেৰে আমি যদি নট্যবিধিৰ 3টা নিয়মৰ কথা জানো, আমাক 10টা 12টা বা 15টা নিয়মৰ কথা দৰকাৰ নাই। সেইবিলাক নিয়ম সত্য, নিয়ম আছে, কিন্তু সেই নিয়মবিলাকৰ 3টা নিয়ম আমি জানিলেই মধ্যাহ্ন সম্পৰ্কীয় শব্দবিলাক লিখোঁতে আমাৰ ভুল হোৱাৰ কোনো অৱকাশ নাথাকিব। গতিকে মই 3টা নিয়মৰ কথা আজি আলোচনা কৰিম। 3টা নিয়ম জানিলে বাকীকেইটা নিয়ম, যিবিলাক নিয়ম আছে, সেই নিয়মৰ পৰা শব্দবিলাকো এই 3টা নিয়মৰে অন্তৰ্ভুক্ত কৰিব পৰা যাব। সেই বিষয়ে আমি আলোচনা কৰিম। আমি নিয়মবিলাক আলোচনা কৰাৰ আগতে কেইটামান আমি শব্দ লওঁ। মই কি ক'লোঁ যে আমি 3টা নিয়মৰ কথাহে আলোচনা কৰিম, আৰু এই 3টা নিয়ম জানিলে নট্যবিধি সম্পৰ্কীয় সকলোখিনি কথা আমাৰ জনাজান হ'ব। প্ৰথমতে আমি কেইটামান শব্দ লওঁ। এটা শব্দ ল'লোঁ ঋণ। ঋণ ল'লোঁ, তাৰপিছত ল'লোঁ তৃণ। ঋণ, তৃণ, তাৰপিছত ল'লোঁ আৰু এটা শব্দ ল'লোঁ আমি বৰ্ণ। বৰ্ণ, তাৰপিছত আৰু এটা শব্দ ল'লোঁ বিষ্ণু। বৰ্ণ আৰু ঋণ, তৃণ, বৰ্ণ আৰু বিষ্ণু। এই ঋণ, এই শব্দটো যদি আমি বৰ্ণ বিন্যাস কৰোঁ তেতিয়াহ'লে কি হ'ব? ঋ যোগ মূৰ্ধন্য ণ। তৃণ শব্দটো যদি বৰ্ণ বিন্যাস কৰোঁ তেতিয়াহ'লে কি হ'ব? ত যোগ ঋ যোগ মূৰ্ধন্য ণ। বৰ্ণ শব্দটো যদি বিশ্লেষণ কৰি কি হ'ব? ব র ন। বিষ্ণু শব্দটো যদি আমি বিশ্লেষণ কৰোঁ, বৰ্ণ বিন্যাস কৰোঁ, তেতিয়াহ'লে কি হ'ব? ব যোগ হস্বই যোগ বুধন স যোগ ন যোগ হস্ব উ। এই যে বিষ্ণু শৰণ্যস্ন, এইটো বহুতে আমাক ভুল কৰে, বহুতে এইটো নিয় বুলি ভাবে, সৰ লগত নিয় লগ হৈ থকা বুলি ভাবে, ঈশ্বৰখিনি নিয়ৰ দৰে কাৰণে বহুতে মূৰ্ধন সৰ লগত নিয় লগ হৈ থকা, আচলতে এইটো কি? মূৰ্ধন স, মূৰ্ধন স যোগ মূৰ্ধন ন, মূৰ্ধন স যোগ মূৰ্ধন ন, এই কথাটো মনত ৰাখিবা। বহুতে এইটো মূৰ্ধন সৰ লগত কি বুলি ভাবে? নিয় লগ হৈ থকা বুলি ভাবে। এতিয়া চোৱা, ঋণ শব্দটোত আমি কি পালোঁ? ঋৰ পিছত মূৰ্ধন্য ণ হৈছে। তৃণ শব্দটোত কি পালোঁ? ঋৰ পিছত মূৰ্ধন্য ণ হৈছে। বৰ্ণ শব্দটোত কি পালোঁ? ৰৰ পিছত মূৰ্ধন্য ণ হৈছে। আৰু বিষ্ণু শব্দটোত কি পালোঁ? মূৰ্ধন্য ষৰ পিছত মূৰ্ধন্য ণ হৈছে। আমি লক্ষ্য কৰিলে গম পাম যে ইয়াত প্ৰথমতে ঋৰ পিছত মূৰ্ধন্য ণ, ঋৰ পিছত মূৰ্ধন্য ণ, রর পিছত মূর্ধন্য ন, আর মূর্ধন্য খৰ পিছত মূর্ধন্য ন। এটা এই শব্দকেইটাৰ পৰা আমি কি গম পালো? যে ঋৰ পিছত সদায় মূর্ধন্য নহয়, রর পিছত মূর্ধন্য নহয়, আর মূর্ধন্য খৰ পিছত মূর্ধন্য নহয়। গতিকে ইয়াৰ পৰা আমি প্ৰথম সূত্ৰটো লিখিব পাৰোঁ। প্ৰথম সূত্ৰ বা প্ৰথম বিধি, প্ৰথম সূত্ৰটো কি পালোঁ? যে ঋ ৰ আৰু মূৰ্ধন্য ষৰ পিছত সদায় মূৰ্ধন্য নহয়।
মূলধনৰ ন যদি শব্দটোৰ এতিয়া এটা শব্দ দিব পাৰো যে একেটা শব্দতে থকা বুলি একেটা শব্দতে থকা রি রর মূর্ধন্য হওয়ার পিছত সদায় মূর্ধন্য ন হয়, তাৰমানে ৰ থাকিলে তাক মূর্ধন্য ন হব। এটা চাই লওয়া মূর্ধন্য এইটো মানে বহুতে ভুল করে, মূর্ধন্য নটো কিন্তু দন্ত্য ন, মূর্ধন্য কিন্তু নটো দন্ত্য ন। আমি প্রথম উত্তর কি পালো যে একেটা পদতে থকা রি র আর মূর্ধন্য হওয়ার পিছত সদায় মূর্ধন্য ন হয় ব্যবহার হয়, দন্ত্য ন কেতিয়াও নহয়। গতিকে আমি প্রথম উত্তরটা পাই গলো, প্রথমতে কেইটামান শব্দ ললো, সেই শব্দকেইটা বর্ণবিন্যাস করার পিছতে আমি এটা সূত্র পালো। সেইটো সূত্র কি, একেটা পদতে থকা রি র আর মূর্ধন্য হওয়ার পিছত সদায় মূর্ধন্য নহে ব্যবহার হয়, দন্ত্য ন কেতিয়াও ব্যবহার নহয়। গতিকে আজি আমি প্রথম সূত্রটো পালো, ইয়ার পরবর্তী শ্রেণীত আমি বাকি দুটা সূত্র আলোচনা করিম। ধন্যবাদ।